আজি দেশত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন ছখন ৰাজ্য আৰু দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠ 58টা সমষ্টিত পুৱা 7 বজাৰ পৰা ভোট গ্ৰহণ ভাগ্য নিৰ্ণয় হ'ব বাসুনী স্বৰাজ কানহায়া কুমাৰ মেহবুবা মুফতিকে ধৰি কেইবাগৰাকী ৰথী মহাৰথী পুৱাই ভোট দিবলৈ ওলাই আহিল বহু কেইগৰাকী হাই প্ৰফাইল লোক পুৱাই ভোট দিলে বিদেশ মন্ত্ৰী এছ জয়শংকৰ মনোহৰ লাল খট্টৰ বানসুৰী স্বৰাজে আজি ভোটদান কৰিব ৰাহুল গান্ধী ছোনিয়া গান্ধী অৰবিন্দ কেজৰিৱালে সোমবাৰৰে পৰা পুৱা 7 বজাত আৰম্ভ হ'ব কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়সমূহ গুৱাহাটী মহানগৰ জিলাৰ শিক্ষা পৰিদৰ্শকৰ জাননী উৎকট গৰমৰ বাবে এই সিদ্ধান্ত গোৱালপাৰা বঙাইগাঁও জিলাত 7 বজাৰ পৰা হ'ব বিদ্যালয়ৰ পাঠদান ৰাজ্য চৰকাৰৰ প্ৰাক্তন মুখ্য সচিব ডক্টৰ হৰেন্দ্ৰ নাথ দাসৰ বিয়োগ গীতানগৰৰ নিজা বাসগৃহত 8:22 শেষ নিশ্বাস ত্যাগ বিশিষ্ট অৰ্থনীতিবিদগৰাকীৰ 1990 চনৰ পৰা 1995 চনলৈ অসম চৰকাৰৰ মুখ্য সচিব আছিল হৰেন্দ্ৰ নাথ দাস নিশাই নৱগ্ৰহ শ্মশানত সম্পন্ন হ'ব গুৱাহাটীত ভূমি জালিয়াতিত জড়িত দুই অধিবক্তা গ্রেপ্তাৰ আদালত চৌহদৰ পৰা ক্ৰাইম ব্ৰাঞ্চে গ্রেপ্তাৰ কৰে উচ্চ ন্যায়ালয়ৰ দুই অধিবক্তাক মৃত লোকৰ নামত মাটি নামজাৰি চুক্তি প্ৰস্তুত কৰিছিল অধিবক্তা অনুপ ওজা আৰু বিপুল ওজাই গোৱা চুক্তিৰে উপপঞ্জীয়কৰ কাৰ্যালয়ত পঞ্জীয়ন কৰিছিল ভূমি পূৰ্বে ভূমি জালিয়াতিত গ্রেপ্তাৰ হৈছিল এজন অধিবক্তা উজনি অসমত এনচেফেলাইটিছ সদৃশ ৰোগৰ প্ৰাদুৰ্ভাৱ এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ জে এম চি এইচত চিকিৎসাধীন অৱস্থাত 3টা শিশুৰ মৃত্যু এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ বৰ্তমানেও 3 শিশুসহ মুঠ 4জন লোক চিকিৎসাধীন জে এম চি এইচত হাৰ্টথ্ৰব জুবিন গাৰ্গক সুৰক্ষা দিবলৈ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জুবিনৰ সুৰক্ষাৰ প্ৰশ্ন তুলি ধাৰাপুৰত জুবিনৰ অনুষ্ঠান পাতিবলৈ অনুমতি দিয়া নাছিল পশ্চিম গুৱাহাটী উপ আৰক্ষী আয়ুক্তই ধাৰাপুৰ বিহু কমিটি আদালতৰ দ্বাৰস্থ হোৱাৰ পিছতে অনুষ্ঠান বাতিলৰ পৰিৱৰ্তে জুবিনক উপযুক্ত সুৰক্ষা দিবলৈ নিৰ্দেশ ন্যায়ালয়ত 24 ঘণ্টাৰ ভিতৰত অসমসহ উত্তৰ পূবত বৰষুণৰ আগজাননী অনাগত 5 দিনলৈ ৰাজ্যত মজলীয়া বৃষ্টিপাতৰ সম্ভাৱনা শনিবাৰে নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত ধুমুহাৰ সতৰ্কবাণী 27-28 মে'ত অসমসহ উত্তৰ পূবত ধুমুহা বৰষুণৰ সতৰ্কতা জাৰি শুকুৰবাৰে গুৱাহাটীৰ সৰ্বোচ্চ তাপমাত্ৰা 39 ডিগ্ৰী চেলচিয়াছ অখিল গগৈলৈ ভূপেন বৰাৰ পত্ৰৰ পাছতে ৰাজনৈতিক মহলত তীব্ৰ প্ৰতিক্ৰিয়া অখিল লুৰিণৰ বাবেই বিৰোধী জোট বিভাজিত হ'ল বুলি মন্তব্য আজমলৰ বিৰোধী ঐক্যৰ মতভেদ সন্দৰ্ভতো প্ৰতিক্ৰিয়া বিজেপি বিধায়ক দিগন্ত কলিতাৰ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ আই পি এলৰ ফাইনেলত প্ৰৱেশ চেন্নাইত অনুষ্ঠিত দ্বিতীয়খন কোৱালিফায়াৰ মেটছত 37 ৰাণৰ ব্যৱধানত পৰাস্ত কৰিলে ৰাজস্থান ৰয়েলছক মাত্ৰ 6 ৰাণ কৰি ক্ৰিজ এৰিলে অসম সন্তান ৰিয়ান পৰাগে 573 ৰাণেৰে অৰেঞ্জ কেপত তালিকাৰ তৃতীয় স্থানত অভিযান সামৰিলে অসমৰ উদীয়মান ক্ৰিকেটাৰ ৰিয়ান পৰাগে